বৰ্তমান আমাৰ প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ অধীনত লোৱাৰ প্ৰাইমেৰী ষ্ট্ৰীমত 4,493 গৰাকী টেট শিক্ষকে অহা 5 তাৰিখে নিযুক্তি পাব 4,493। ঠিক সেইধৰণে আপাৰ প্ৰাইমেৰীত 2,139 অৰ্থাৎ 2,139 গৰাকী শিক্ষকে নিযুক্তি পাব 6,632 গৰাকী শিক্ষক টেট শিক্ষকে নতুনকৈ নিযুক্তি পাব। সৰ্বশিক্ষা অভিযানৰ অধীনত 2,395 গৰাকী টেট শিক্ষকে নিযুক্তি পত্ৰ পাব 2,395। মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ অধীনত সহকাৰী শিক্ষক এছিষ্টেণ্ট টিচাৰ ছায়েন্স 2টা ষ্ট্ৰীম আছে, এছিষ্টেণ্ট টিচাৰ ছায়েন্সত পাব 1,327 আৰু এছিষ্টেণ্ট টিচাৰ আৰ্টছত পাব 2,863। অৰ্থাৎ মাধ্যমিক শিক্ষা সঞ্চালকালয়ৰ অধীনত 4,190 গৰাকী শিক্ষকে নিযুক্তি পাব। এই গোটেইখিনি টেট শিক্ষক ফ্ৰেছ, এওঁলোক প্ৰাদেশিকৃত নহয়, দিজ আৰ ফ্ৰেছ ৰিক্ৰুটমেণ্ট। গতিকে এইফালৰ পৰা চাব গ'লে 13,217 গৰাকী শিক্ষকক আমি ফ্ৰেছ শিক্ষক হিচাপে, অৰ্থাৎ আগত তেওঁলোক আমাৰ বিভাগত নাছিলে, নতুনকৈ এই শিক্ষকসকল নিযুক্তি পাব। এই দুইটা যদি আমি চাব যাওঁ যে প্ৰাদেশিকৃত হ'ব 16,484 আৰু নতুন শিক্ষক নিযুক্তি হ'ব 13,217। চ' দুইটা যদি যোগ কৰে 29,701 29,701 শিক্ষক সেইদিনাখন নিযুক্তি পাব। অৱশ্যে যদিও গোটেইখিনি শিক্ষকে নিযুক্তি পাব, BTC এলেকাৰ অধীনৰ নিযুক্তি পত্ৰ আমি বিতৰণ নকৰিম। তেওঁলোকে BTC-ৰ পৰাই তেওঁলোকে নিযুক্তি পত্ৰ ল'ব লাগিব, কাৰণ তেওঁলোকৰ এপইণ্টিং অথৰিটি আমাৰ ডাইৰেক্টৰ নহয়, তেওঁলোকৰ এপইণ্টিং অথৰিটি আমাৰ ডাইৰেক্টৰ BTC। কিন্তু বিত্ত বিভাগে এই গোটেইখিনি শিক্ষকৰ পদ নিযুক্তি আৰু মঞ্জুৰি দুয়োটাই কাম সমাপন কৰি দিছে। গতিকে ইট ইজ এ মিয়াৰ ফৰ্মেলিটি যে তেওঁলোকে তাতে নিযুক্তি পত্ৰ পাব। অহাকালি দিনৰ 12 বজাৰ আগতে মেধাভিত্তিত টেট শিক্ষক যিসকলে নিযুক্তি পাইছে তেওঁলোকৰ নাম সকলোৱে জানে। প্ৰাদেশিকৃত তালিকাখনো আমি অহাকালি 12 বজাৰ আগতে, অলপ তাতকৈ সোনকালে হ'ব পাৰে, আমাৰ চব ৰেডি হৈ আছে, আমি ৰাজহুৱা কৰি প্ৰকাশ কৰিম থ্ৰু আৱাৰ ৱেবছাইট। যিসকল শিক্ষকৰ নাম এই তালিকাত থাকিব বা যি মহাবিদ্যালয় মহাবিদ্যালয়ৰ নাম থাকিব, আমিও তেওঁলোকক যোগাযোগ কৰিছোঁ আৰু এই সাংবাদিক মেলৰ জৰিয়তে তেখেতসকলকো মই অহাকালি 10 বজাৰ ভিতৰতে সৰু সজাই ষ্টেডিয়ামত আহি উপস্থিত হ'বলৈ অনুৰোধ কৰিছোঁ। 5 তাৰিখ অহাকালি হ'ব লিষ্ট পাব্লিছ, 5 তাৰিখে 10 বজাৰ আগতে তেওঁলোকে সৰু সজাই ষ্টেডিয়ামত আহি উপস্থিত হ'ব। সেইধৰণে নিযুক্ত টেট শিক্ষকসকলে জিলা ৱাইজ তেওঁলোকৰো তালিকা এখন, ছেকেণ্ডেৰী এডুকেশ্যনৰ তালিকা এখন আজি আমি ৰাতিৰ ভিতৰত প্ৰকাশ কৰি দিম। ফিজিকেল ভেৰিফিকেশ্যন যোৱাকালি আৰু পৰহি চলি আছিলে ডিষ্ট্ৰিক্টত, গতিকে আজি তেওঁলোকৰ ফাইনেল তালিকাখন ৰাতি তেওঁলোকে ৱেবছাইটত পাই যাব। সেইমতে টেট শিক্ষক, সৰ্বশিক্ষা অভিযান, মাধ্যমিক শিক্ষা, প্ৰাথমিক শিক্ষা যিসকলৰ নাম প্ৰকাশ হয় তেওঁলোকো সৰু সজাই ষ্টেডিয়ামত দিনৰ 10 বজাৰ আগতে তেওঁলোকে আহি উপস্থিত হ'ব।
সৰু শিশু বিশেষকৈ কেঁচুৱা ল'ৰা ছোৱালীক কোলাত লৈ নাহিবৰ বাবে মই শিক্ষক শিক্ষয়িত্ৰীসকলক আবেদন কৰিম, কাৰণ বহুখিনি মানুহ হ'ব, গতিকে কোলাত কেঁচুৱা লৈ অহাটো ৰিকমেণ্ডেড নহয়, সেইখিনি মই তেখেতসকলক অনুৰোধ কৰিম। জিলা ওয়াইজ তাতে কাউন্টার থাকিব, সভার পিছত জিলা ওয়াইজ তেখেতসকলে নিযুক্তি পত্র সমূহ লব পাৰিব। আৰু এই শিক্ষক নিযুক্তির প্রক্রিয়া